তো হেল্ল' এভৰি ওৱান, মোৰ চেনেলত আপোনালোকক আগৰ এবাৰ স্বাগতম জনাইছোঁ। আৰু আপোনালোকে আজি মোক এটা ব্লেক ড্ৰেছত চাই আছে আৰু আপোনালোকে নিশ্চয় অনুভৱ কৰিব এতিয়ালৈকে পৰা নাই, আৰু যিসকলে পাইছে তো জানে, তো ভাল কথা। আৰু মই আজি এফ্ৰন কিয় পিন্ধি আহিছোঁ কলেজত, আৰু মোৰ বেকগ্ৰাউণ্ডত যিটো কলেজ আছে সেইটো কলেজতে মই পঢ়োঁ। আৰু যিহেতু মই এজন ফাৰ্মাচিষ্ট ষ্টুডেণ্ট, মই ফাৰ্মাচি ষ্টুডেণ্ট হোৱা হেতুকে যিহেতু আজি 25 ছেপ্টেম্বৰ, আৰু আপোনালোকে জানে, সকলোৱে জানে, আৰু যিসকলে নাজানে তো জানি লওক, 25 ছেপ্টেম্বৰত ৱৰ্ল্ড ফাৰ্মাচি ডে হয়। আৰু আমি গৈ আছোঁ এটা বিগ প্ৰগ্ৰাম কৰিবলৈ আমাৰ ফাৰ্মাচি কলেজত। আমাৰ ফাৰ্মাচি কলেজটো হ'ল গোৱালপাৰাত অৱস্থিত ইস্কেমিয়া গ্ৰুপ অফ ইনষ্টিটিউচন। আৰু আপোনালোকে যদি এডমিশ্যন ল'ব খোজে আমাৰ কলেজত আহিব পাৰে। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে আমাৰ বিগ প্ৰগ্ৰামটো আপোনালোকে চাব পাৰিব। আমি ফাৰ্মাচি ডে উদযাপন কৰি আছোঁ, কেনেকৈ কলেজত কেনেকৈ উদযাপন কৰিম। এতিয়া মই একেবাৰে ৰাতিপুৱা সোনকালে আহিছোঁ, সেইকাৰণে এতিয়ালৈকে ষ্টুডেণ্ট আহি পোৱা নাই। তো আজিৰ ভিডিঅ'টোত আপোনালোকে দেখা পাব আমি টোটেলি আজিৰ দিনটো কেনেকৈ এণ্টাৰটেইনমেণ্ট কৰোঁ, আৰু আপোনালোককো কিবা দিবলৈ চেষ্টা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আমাৰ কলেজৰ এভৰিথিং ডিটেইলছ মই ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে তাতে যাই চাব। আৰু কোনোবাই যদি ফাৰ্মাচি পঢ়িব খোজে তো আমাৰ কণ্টেক্ট নম্বৰ থাকিব তাতে। এতিয়া মই আপোনালোকক দেখাম আমাৰ ডেকৰেশ্যন যিটো ৰুম আছে, য'ত আমি প্ৰগ্ৰামটো কৰিম, তাতে যাই আপোনালোকক দেখাম। কিছুমানে ডেকৰেশ্যন কৰি আছে ইতিমধ্যে, 2-3 জনে ডেকৰেশ্যন কৰি আছে। তো মই কালি ডেকৰেশ্যন কৰিছোঁ, কিন্তু আজি ভিডিঅ'টো বনোৱাৰ কাৰণে, কেৱল আপোনালোকৰ কাৰণে যিহেতু ভিডিঅ'টো বনাম, অলপ ভাল হ'ব লাগিব ন, নহ'লে আপোনালোকে ছাবস্ক্ৰাইব নকৰে বা শ্বেয়াৰ নকৰে। তো আজি ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব প্লিজ। তো মই আপোনালোকক দেখাম ভিতৰত কেনেকুৱা পৰিস্থিতি চলি আছে। তো মই ফ্ৰণ্ট কেমেৰাটো অন কৰি দিছোঁ, বেক কেমেৰাটো অন কৰি দিছোঁ, তো আপোনালোকে চাব পাৰিব। তো মই ফাইনেলি ৰুমৰ ভিতৰত এণ্ট্ৰি কৰিলোঁ, আৰু চাওক মই ফ্ৰণ্টৰ কিখিনি মই দেখাম আপোনালোকক। তো এইবিলাক আমি চেয়াৰ ইতিমধ্যে সজোৱা হৈছে। তো এতিয়া মই আপোনালোকক পিছফালৰ ভিউটো দি দিম। আৰু এইটো আমাৰ কলেজৰ ইনডোৰ হল, ইয়াতে আমি সৰু মৰা প্ৰগ্ৰাম যিখিনি হয় তো ইয়াতে আমি পাতোঁ, যিহেতু আন্ধাৰ হৈ আছে। তো এতিয়া পোহৰ হোৱাৰ পিছত মই আপোনালোকক দেখাই আছোঁ আমাৰ আজিৰ যিটো ৰুমত প্ৰগ্ৰাম কৰিম সেইটো ৰুমৰ দৃশ্য। এতিয়া ডেকৰেটিং কাম চলিয়ে আছে, তো চাই থাকক। ফাইনেলি ৰুমৰ ভিতৰত আহিলোঁ, আমাৰ মেম আহি পাইছে, আৰু এইচ অ' ডি হয়, আৰু সকলো ষ্টুডেণ্ট আহি পাইছে, আৰু কিছুমান বাকী আছে যিহেতু বহুত পানী পৰি আছে। আৰু আমাৰ আজি ফাৰ্মাচি ডেৰ স্পেচিয়েল যিটো কেক আছে, সেইটো কেক আপোনালোকৰ আগত ৰিভিউ কৰিম। তো তো পানীৰ কাৰণে অলপ কি কৈছে, তো আপোনালোকে চাব কেকটো, ফুল চকলেট ফ্লেভাৰ হয়। তো চাওক আমি ফুল কেপচুলৰ লুক দিছোঁ, এইটো আমাৰ কেকটো হয়, কেকটো ঢাকি দিয়া। তো আমি অলৰেডি ৰেডি হৈছোঁৱে প্ৰগ্ৰাম ষ্টাৰ্ট কৰাৰ কাৰণে, আমি অলৰেডি ৰেডি হৈছোঁ, বাট অলপ সময়ৰ কাৰণে ৰখি আছোঁ যিহেতু। তো গাইজ এতিয়া আমি কেকটো কাটিবলৈ যাম, আৰু আমাৰ কেকটো কাটিব ডিপাৰ্টমেণ্টৰ হেড হেলেন লথিপা মেম, ৰেচপেক্টেড হেলেন লথিপা মেম। তো আপোনাৰ চাওক বিশাল বেগ দিয়া কেক, বিশাল বেগ বৰষুণৰ বতৰৰ কাৰণে আমাৰ ৰেচপেক্টেড এম ডি ছাৰ আহাতো অলপ দেৰি হ'ল, আৰু এম ডি ছাৰক কেক খোৱাৰ পিছতে আমাৰ মই নিজে আজিৰ দিনটোৰ কাৰণে ফেলিচিলেশ্যন প্ৰগ্ৰামলৈ আগবাঢ়ি গ'লোঁ। সেইবাবে প্ৰথমতে আমি আমাৰ ৰেচপেক্টেড এম ডি ছাৰক এখন খোলা গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিব, মিজানুৰ ৰহমান ছিদ্দিকীয়ে তেখেতক আহি এম ডি ছাৰক গামোচা অনুৰোধ কৰা হ'ল। তাৰপিছত এম ডি ছাৰৰ দুই এষাৰ মূল্যৱান ভাষণ দি আজিৰ প্ৰগ্ৰামটো এম ডি ছাৰৰ ভাষণ সমাপ্ত কৰিল,
আর তারপর আমি অনুরোধ করলো আমার ডিপার্টমেন্টের হেড হেলেন ম্যামক দু এখার কবল, আর হেলেন ম্যামে আমাক ভালদরে আজির বিষয়ে বুঝাই দিলে আর বিভিন্ন ধরনের জ্ঞান দি আজির প্রোগ্রামের স্পিচ ইয়াতে সমাপ্ত রাখি। তারপর আমি ব্ল্যাক প্রোগ্রাম আগবাড়িলো। তারপর আমার প্রোগ্রাম হল সিঙ্গিং, তো তারপর হানিফে একটা সুন্দর গান পরিবেশন করে আছে, আপনাদের ইয়ার পিছত শুনবলে পাব অল্পমান পিছতে, তো গানটা শুনক। সো আমি এতিয়া ফার্মাসি ডিপার্টমেন্টের সকলখিনিয়ে আমার স্যারের লগত আর ম্যাম সাগে না যায় স্যার ম্যাম আমি সকলে মিলি পিকনিকত যাম, তো একটা ভাল একটা প্লেসত যাম, আপনাদের চাই দেখব করে দেব। থ্যাংক ইউ, সকল আমার লগত থাকক আর কোত যাও সব। তো এতিয়া আমি যাম কাছারিঘাট, কাছারিঘাট কাছারিঘাট নহয় আমি একটা ব্ল্যাক প্লেট যাম। তো আপনার এমন সাথে ড্রাইভ করে আছে আর পিছফালে তো দেখাই না যায়, এই আছে তো ভালক দেখাম আর আপনার ব্লগটত সকলকে দেখা পাব। তো আমি কত পিকনিক করব যাই আছো, চাই থাকক। আমি এতিয়া সুন্দর রাস্তার মাঝে মাঝে আহি ব্রহ্মপুত্র নদীর পারত গাড়িটো রখাই দিলো, আর ইয়াতে আমি অল্প আড্ডা দিম, জিরণি লম, তারপর আমি খাবলে যাম। স্যার আছে, গোটেখিন স্টুডেন্ট আছে আর কিছু বাইকত আহি আছে, তো ফুল ফুল এনজয় করিম আজি। ইয়ার পিছত আর নেক্সট আমার প্রোগ্রাম আছে আজি, মানে আজি দিনটো একটা বিগ ডে। ইয়ার পিছত নেক্সট প্রোগ্রাম তো কি হবো আপনাদের চাই থাকব। আই পাইছো একটা সুন্দর একটা ন্যাচারেল প্লেসত, ঠান্ডা প্লেসত। ইয়ার পিছত আর আমার নেক্সট প্রোগ্রাম আছে, খোয়ার প্রোগ্রাম আছে, আর খোয়াটো কোনে দেব আর কিবা স্পেশাল ডের কারণে খোয়া দেব, তো আপনাদের চাই থাকব। আমার জিয়ারুল স্যারে দিব খোয়াটো আজি? নাই জিয়ারুল স্যার নহয়, আজি একটা বার্থডে আছে। কা বার্থডে দিব এতিয়া নকও না, সারপ্রাইজ হবো সকলের কারণে। এতিয়া ইয়াত অল্প জিরণি লই আমি ইয়ার প্রাকৃতিক সৌন্দর্যর লই, তারপর আমি ইয়ারপর যাত্রা আরম্ভ করলো খাবল আর সক কত যাই আসো। আর সুন্দর রাস্তার মাজরে আমি সকলে লাহে লাহে আগবাড়ি আসো আর সকলে চাই থাকক। তো ফাইনালি আমি আহি পালো হোটেল খাম খেয়ালি, আর লাস্টত কম এই কিহর বাটি আমি খাম। তো আমি ফাইনালি আহি পালো গাইস হোটেল খাম খেয়ালি, ইয়াতে আমি ফাইনালি খাম আর খাওয়ার পিছন আপনাদের কম সবগুলা আছে ফুল গ্রুপ। খোৱা লোৱা শেষ কৰি আমি গৈ আছো পঞ্চৰত্ন ব্ৰিজৰ সেইফালে, কাৰণ তাতে আজি বিশাল নাও খেল আছে, কিন্তু দুৰ্ভাগ্যবশতঃ আমি নামঘৰটো চাব নোৱাৰিলোঁ, কাৰণ ইমানেই ভিৰ আছিল যে এই ভিৰটোত আমাৰ গাড়ীখন ৰখাব নোৱাৰিলে, ঠাই নহ'ল। আৰু যেনেকৈ সুন্দৰ ৰাস্তাৰ মাজে মাজে আপোনালোকে চাওক আমি ৰেল লাইনৰ পৰা কত যাও, আৰু প্লিজ ভিডিঅ'টো যদি ভাল লাগে প্লিজ এটা শ্বেয়াৰ কৰি দিব, আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু যিসকলে এতিয়ালৈকে কমেণ্ট কৰা নাই কমেণ্ট কৰি দিয়ক, আৰু প্লিজ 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 গাইজ ভিডিওটো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু এটাকৈ লাইক কৰি দিয়ক। তো তাৰপিছত আমি আহি পালোঁ চিভিল হস্পিটেল, গোৱালপাৰাজি চিভিল হস্পিটেল, আৰু তাৰে কেইটামান ফটো সাঁচি থোৱা হ'ল আমাৰ ভৱিষ্যতলৈ যাতে মনত থাকে। আৰু আজিৰ দিনটোত ইমানখিনিয়ে এনজয় কৰিলোঁ, তাৰপিছত ৰুমলৈ আহিলোঁ ভিডিঅ' এডিট কৰিলোঁ, গোটেই ৰাতি ভিডিঅ' এডিট কৰিলোঁ আপোনালোকৰ কাৰণে, জাষ্ট আপোনালোকৰ এটা লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবাৰৰ কাৰণে। তো প্লিজ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক।